অসমত অনাগত পাঁচ দিনলৈ বৰষুণৰ আগজাননি দি দিয়া হৈছে। অসমসহ উত্তৰ পূৰ্বৰ বহু ঠাইত বৰষুণ অহাৰ সম্ভাৱনা আছে। বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই এই কথা জনাইছে। অহা চৌব্বিছ ঘণ্টাৰ ভিতৰত ৰাজ্যৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ কিছু কিছু ঠাইত পাতলীয়া বৰষুণ অহাৰ সম্ভাৱনা আছে। ন ফেব্ৰুৱাৰীলৈ ৰাজ্যৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ কিছু কিছু ঠাইত বৰষুণৰ আগজাননী সদৰি কৰিছে বতৰ বিজ্ঞানীয়ে। গ্ৰাফিকেলি দেখুৱাইছো, উত্তৰ পূৰ্বাঞ্চলৰ আন আন ঠাইত বৰষুণ হোৱাৰ সম্ভাৱনা আছে। বৰষুণৰ আগজাননী আকৌ দিছে বৰঝাৰস্থিত বতৰ বিজ্ঞান কেন্দ্ৰই। বংগোপসাগৰৰ নিম্ন চাপৰ বাবে পুনৰবাৰ বৰষুণ হোৱাৰ সম্ভাৱনা। আগন্তুক চৌব্বিছ ঘণ্টাত পাতলীয়া বৰষুণ অহাৰ সম্ভাৱনা আছে। অৰুণাচল প্ৰদেশৰ কিছু কিছু ঠাইত অহা সাত ফেব্ৰুৱাৰীলৈ শিলাবৃষ্টি হোৱাৰো সম্ভাৱনা আছে। সাগৰ পৃষ্ঠৰ পৰা ডেৰ কিলোমিটাৰ গতিবেগত উৎপত্তি হোৱা ধুমুহাৰ বাবে বৰষুণ অহাৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। মুহূৰ্তত আমি আপোনাক গ্ৰাফিকেলি খবৰকেইটা জনাইছো। পাঁচ দিনলৈ বৰষুণ অহাৰ আগজাননী দিয়া হৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ দ্বাৰা, আৰু উত্তৰ পূৰ্বাঞ্চলৰ আন ঠাইতো বৰষুণ হ'ব। অৰুণাচল প্ৰদেশত শিলাবৃষ্টি হোৱাৰো সম্ভাৱনা আছে। বংগোপসাগৰৰ নিম্ন চাপৰ বাবেই বৰষুণ হোৱাৰ সম্ভাৱনা আছে। ডেৰ কিলোমিটাৰ গতিবেগেৰে বৰষুণ অহাৰ সম্ভাৱনা অসমসহ উত্তৰ পূবত। আৰু মুহূৰ্তত আমি দেখুৱাইছো কিমান ডিগ্ৰী চেলচিয়াছ হ'ব পাৰে সৰ্বনিম্ন আৰু সৰ্বোচ্চ। গুৱাহাটীত আজি সৰ্বোচ্চ হ'ব পাৰে তেইছ ডিগ্ৰী চেলচিয়াছ আৰু সৰ্বনিম্ন হ'ব পাৰে চৈধ্য ডিগ্ৰী চেলচিয়াছ। একেদৰে ডিব্ৰুগড়ত সৰ্বোচ্চ উষ্ণতা হ'ব চৌব্বিছ ডিগ্ৰী চেলচিয়াছ আজিৰ দিনটোত। একেদৰে এঘাৰ ডিগ্ৰী চেলচিয়াছলৈকে তাপমাত্ৰা নামিব পাৰে। যোৰহাটত সৰ্বোচ্চ তাপমাত্ৰা হ'ব পাৰে পঁচিছ ডিগ্ৰী চেলচিয়াছ আৰু এঘাৰ ডিগ্ৰী চেলচিয়াছলৈকে তাপমাত্ৰা নামিব পাৰে। একেদৰে তিনিচুকীয়াত পঁচিছ ডিগ্ৰী চেলচিয়াছলৈকে সৰ্বোচ্চ উষ্ণতা আৰু এঘাৰ ডিগ্ৰী চেলচিয়াছলৈকে সৰ্বনিম্ন উচ্চতা। শিলচৰত সৰ্বনিম্ন উচ্চতাৰ পৰিমাণ কিন্তু সোতৰ ডিগ্ৰী চেলচিয়াছ আটাইতকৈ বেছি।